ওকে আজি 26 অক্টোবৰ সো আজি মই কেমেৰা এটা ল'ব গৈছোঁ কেমেৰা এটা মানে অৰ্ডাৰ দিয়া আছিলে তো এতিয়া আমি কেমেৰাটো আনিব যাম ডিব্ৰুগড়ৰ পৰা ওকে বৰ্তমান অৰ্ডাৰ দিয়া আছিলে বস্তুটো বৰ্তমান আহি পালেহি এতিয়া আমি যাওঁ আৰু ওকে আমি এতিয়া ডিব্ৰুগড় পাইছোঁহি বৰ্তমান I have been waiting this moment for a very long time, you know, months then. Now this is coming my dream true. What do you say, buddy, about this? Hey, awesome. Awesome, na? Okay. What's that? Okay, na. Why is it going? Ano? Yeah. Gimana loh? Aman gitu. Kamu dah nak koi mana? Oh, ini masa kita sama ni. Jadi kami itu kami. Oh, kami mau tu mana mau gitu. Oh, pasta. Itu kisah itu Sony tu, itu kisah ni. Itu Alpha kan tu. Itu apa nama? Skin kat apa ni? Lokor ni? Apa ya? Oh, itu salah Alpha S. Itu ni mana boleh sih? Boleh boleh sih. Itu full frame নহয়. Itu কি হয়? V1 নেকি? ZB10. Oh, ZB10. Oh, বহুত এই সাইজ তো বহুত কম্পেক্ট আছে। একদম কোৱালিটি সাইজ। এইটো প্ৰথম ভাবি যে তোমাক তুমি মানে বহুত সঁচাই বহুত হৈছে। সেইটোৰ মানে কোৱালিটিৰ কথা আছে তো না কোৱালিটি ভালে নে ক'ব গ'লে এইটো ফুল ফ্ৰেম ইমান লাভ আছে সেইকাৰণে তাৰ হিচাপত ঠিক আছে যোনটো মানে তাৰ এইটো আল্টিমেট আছে পাইছোঁ ৱেট কাজ যোনটো ৱেট থাকে না তাৰ আমি সেইটো ৱেট কাজ আছে নিও লাগিছে এইটো মানে না এইটো কিবা পছন্দ মেমৰি বহুতো সেইটো মজা আছে আৰু ব্লাষ্টিং কৰিব দেখাত লাগিছে মানে অলপ মেমৰি স্লটটো কৰিছে বেচাৰে এখন মেমৰি মজা আছে দামী হ'ব মনে হয় ভাবিলে নাই ছাৰ কিবা এটা ক'বা হেল্ল' আৰু এই তাকে ইমান চফা কৰি নিওঁ এইটো লাগি যাবগৈ এনেকুৱা আহিছে মোৰ আহিছে নাই বহুত আহিছে বহুত আহিছে ঠিকেই আছে না অলপ ভাৰী হৈছে দেই ইমানটোত বেছি ওচৰত আহি এইটো এই গেমবোৰ দৰকাৰ নাই অঁ বে ভাৰী আছে ৰে মই বহুত ভাৰী মোৰ কিবা বটল বেলেগ হা ফকাছ চোৱাবি তই খোজকাঢ়ি নিছ চালোঁ এই খোজকাঢ়িটো গম পাম তো ঘৰত গ'লে অঁ ষ্টেবিলাইজেশ্যন মজা দিছে আৰু ইয়াৰ সেইটো ভালেই আছে হা এটা ধুনীয়া দিছে আৰু এইবাৰ চোৱা কেনেকুৱা লাগিছে আজি ফকাছটো মজা আছে এয়াও ইমান বেয়া নহয় দেই অঁ
আজি একেবাৰে হেৰি হৈছে দেখা Mau main kali ya? FC চাইছা নি নাই হয় এখনত এখন নাহে আৰু এইটো আহি আছে নি নে 28 আছে নাই ঠিক আছে 28তে আছে অলপ অলপ খুস্তা মাছন ভাইব্ৰেশ্যন কেন লব পাই এখন এখন আছেতো লোৱা তুমি লোৱা তুমি চাবা মোৰ লাজ লাগে হে মই দমে লোৱা আহি লোৱা ভিডিঅ' পাছ আমি খোজকাঢ়ি যাম সেই তাৰপৰা দেখিছিলে চিনেমা এটা ভিডিঅ' হৈ আছে আমি হৈ আছে অলপ অলপ মানে খুচটো অলপ ভাইব্ৰেশ্যন দি মানে নৰ্মেল নহয় ডাইৰেক্ট নৰ্মেলি খোজকাঢ়ি নৰ্মেল ঝটকা দি নলয় আৰু যোনটো মানে নৰ্মেল কেনেকুৱা আহিছে ভাল হৈছে নি সেটিংটো গম পোৱা নাই এইফালে গৈ নো কি এইফালে যাম দেখোন কিবা কাম আছে নি কোনে কিবা বেয়া হ'ব পাব্লিকে ইউজ কৰিব নোৱাৰি চ' আজি অলপ মই কেমেৰাটোৰ বিষয়ে ক'ম চ' আজি মোৰ কেমেৰাটো 1 বছৰ হৈ গ'ল আৰু কেনেকৈ গৈছিলোঁ কি কথা গোটেইখিনি কৈ দিম কেনেকৈ চ'ৰ্চ কৰিছিলোঁ একচুৱেলি মোৰ এজন লগৰ প্লাৱন ফুকন কয় সিয়ে ধুনীয়াকৈ কেমেৰাটোত লোৱা সহায় কৰি দিছিলে চাবৰ কাৰণে চ' মই কনফিউজ হৈছিলোঁ কোনটো কেমেৰা ল'ম কোনটো ভাল হ'ব মোৰ কাৰণে বাট লাষ্টত গৈ কিনে a7c বেষ্ট পালোঁগৈ ব্লগিং কাৰণে আৰু ইট ইজ কম্পেক্ট আৰু এইটো ৱৰ্ল্ডত স্মল ফুল ফ্ৰেম কেমেৰা মানে যোনটো নেকি চেন্সৰ চাইজ হয় ন সেই চেন্সৰ চাইজটো মানে ডাঙৰ হয় কিন্তু বেচিকেলি বেলেগবিলাক ডাঙৰ মানে সৰু থাকে যোনবিলাক ক্ৰপ চেন্সৰ কয় সেইবিলাক সৰু হয় কিন্তু এইটো হ'ল ফুল ফ্ৰেম ডাঙৰ চ' আৰু বহুতে হেপী আছোঁ মই এই কেমেৰাটো লৈ কিনে কেমেৰা কোৱালিটি বাদ কৰি যোৱা বছৰ আজি 1 বছৰ হৈ গ'লগৈ যোৱা বছৰ মই সি ধুনীয়াকৈ চাই দিলে কেমেৰাটো বহুতখিনি চালোঁ কোনটো কেমেৰা ল'ম কোনটো নল'ম তাৰপৰা লাষ্টত এইখিনি এইটোৱে সি চাই বেষ্ট পালোঁগৈ আমি আৰু মই লেন্স ইউজ কৰিছোঁ আপোনাৰ চিগমা ইউজ কৰিছোঁ আৰু sony 50mm ইউজ কৰিছোঁ এইখন হ'ল 1.4 fps হয় চ' যাওঁতে মানে এনেকৈ ধৰণৰ হ'ল আমি 4টা গৈছিলোঁ গাড়ীত ত' মই খুবেই এক্সাইটেড আছিলোঁ যোনখন কিনিব গৈছিলোঁ এণ্ড ইট ইজ লাইক চ' এক্সাইট ফৰ মি এণ্ড মই মোৰ লগৰ এটাৰ লগত যাব বিচাৰিছিলোঁ নেক্সুচ ডিব্ৰুগড় হয় তাৰপৰা তাৰ লগত ফোন চোন কৰিলোঁ যাবৰ কাৰণে মই ৰেডি হৈ গ'লোঁ কিন্তু ছাডেনলি চেঞ্জ কৰি দিলোঁ তাৰপৰা আমি গাড়ী লৈ গ'লোঁ 4টাকৈ ল'ৰা গ'লোঁ মোৰ লগৰ তাৰপৰা গৈ কিনে ধুনীয়াকৈ লৈ ল'লোঁ আৰু মই ছেটিং ইউজ কৰোঁ ফ্লেট প্ৰফাইল ইউজ কৰোঁ কোনো কালাৰ গ্ৰেডিং নাই চ' এইটো দেখিব পাইছে আপুনি জাষ্ট ৰাইট নাও চ' মই ইয়াত নিজে কালাৰ দিওঁ কালাৰ কৰোঁ আৰু ব্লগ কাৰণে আপোনালোকে যদি কেমেৰা ল'ব বিচাৰিছে sony a7টা বেষ্ট হয় বাট এইটো অলপ বাজেটটো বেছি হৈ যায় কাৰণে আপোনালোকে 6600টো যাব পাৰে sony আৰু মোৰ আগতে আছিলে নিকন D660 চ' সেইটো মই চেল কৰি এইটো লৈছোঁ এইটো বেষ্ট ফকাজিং কাৰণে বেষ্ট হয় কাৰণে এইটোৱে বেষ্ট পালোঁ আৰু চ' সেনেকৈ আছিলে মোৰ ধুনীয়াকৈ চ' যেতিয়া মই প্ৰথম লৈছিলোঁ তেতিয়া মই বহুত এক্সাইটেড আছিলোঁ লাইক ইট ইজ বহুত এক্সাইটেড আৰু তাৰপৰা লোৱাৰ পিছত মানে এক্সাইটেড নাইকিয়া হৈ যায় ন চব বস্তু সেনেকৈ ধৰণৰ আৰু অ'কে আৰু
বহুতে সুধি থাকে মোৰ কেমেৰা মানে কেমেৰা কোৱালিটিৰ ওপৰত ন বহুত ভাল হয় কেমেৰা কোৱালিটি বা আদি কৰি ইউজ কৰোঁ কেনেকৈ কি কৰোঁ চ' মই সেইটোৱে আছিলে এইটো Sony a7c ইউজ কৰোঁ কোৱাইট এক্সপেঞ্চিভে পৰি যায় এইটো লাইক অলমষ্ট সৰু হোৱাকৈ সিটো লওঁতে কেনে বহুতখিনি পৰি যায়গৈ আৰু কিন্তু আপোনালোকে ল' বাজেটত যাব পাৰে Sony 6600টো সেইটো এটা বেষ্ট হয় বা 6400 সেইকেইটা বেষ্ট হয় এইটো ফুল ফ্ৰেম পৰি যায়গৈ আৰু লেন্সবিলাকো অলপ এক্সপেঞ্চিভ পৰেগৈ আৰু এইটো আপোনালোকৰ কথা যদি যাব পাৰে বেষ্ট মইতো একো অসুবিধা পোৱা নাই চ' আই ডেফিনেটলি ৰেকমেণ্ড ইউ ইফ ইউ ৱান্ট টু বাই দিছ কেমেৰা ইফ ইউ কেন গো জাষ্ট গো ইট এণ্ড আই এম ভেৰি হেভি লাইক কেমেৰা কোৱালিটি প্ৰথমতে কেমেৰাখিনি ইমান ছেটিংটো জনা নাছিলোঁ প্ৰথমতে কোৱালিটি বেছি অভাৰ এক্সপ'ৰ্ট হৈ যায় লাইক মানে কালাৰ গ্ৰেডিং নিমিলেগৈ বাট লাহে এডিটিং কৰি আহি অলপ এতিয়া অলপ বুজি পাইছোঁগৈ নিচিনা আৰু ছেটিংবিলাক নিচিনা অ'কে কেমেৰাটো এইকাৰণে কিছু যাতে ইন ফিউচাৰ মই এতিয়া ট্ৰেভেল কৰোঁ মানে আই ৱান্ট টু ট্ৰেভেল চ' নতুন জেগা এক্সপ্ল'ৰ কৰিবলৈ মন আছে চ' সেইকাৰণে বেচিকেলি এইটো ইম্পৰ্টেণ্ট হয় জনাটো চ' আপোনালোকৰ জেগাবিলাক দেখাব পাৰিম অ'কে আৰু মোৰ ইনষ্টাগ্ৰাম আছে SUNIT SC বুলি ফ'ল' কৰিব তাতে যদি কিবা মেছেজ বা কথা সুধিব আছে তাতে সুধিব পাৰিব অ'কে দ্যাটছ ইট গাইজ এণ্ড চি ইউ নেক্সট ভিডিঅ'